शरद पट्टनायक को एउटा बञ्च पार मोर विश्वास नै तेणु कङ्ग्रेस बजी पर्न्त बञ्ची किंतु एभली लोक नेता द्वारा से वञ्चि पार नै आतृत्वले आगामी दिन दल मूल मूलपोज रविन्द्र कुमार बेहरा एक्स एमएलए सालेपुर उन्स पन्चानब्बे मसहारु दुई हजार मसहा पर्यन्त সালেপুর কংগ্রেস এমএলএ যদি আমি তো দেখুছ টি ভি মাধ্যমে দেখুছ কালী হয়েছি নিশ্চিত ভাবে কন্যা আঘাত সেই সেইপি গোটি ঝিও মধ্য সেটি অনশন বসছি আজি সুদ্ধা আমি খবর পাওয়াছ তেম আমেসিডেটকর কর্ম না কংগ্ৰেছ নিশ্চিত উন্নতি কৰিব আজি শৰদ পট্টনা আছে কালি ভাল লোক দিয়া যাব কাইনা নিজে যেতিব পি চি চি সভাপতি এতিয়া বৰ্তমান পি চিচি সভাপতিৰ এতিয়া এই নিৰ্বাচনৰে ল'িবাৰ নে যদি সংগঠন দায়িত্ব ৰৈ থন্তে ত' আমি আ পঁচিছ বিধায়ক জিতি পাৰি থে যিহেতু সেই ঠিয়া হেলে এখন চতুৰ্থ স্থান ৰে তাৰ ঠাইত লজ্জা কৰাৰ বেপাৰ কণ ঠাই পাৰে এই লোকমান তাংগৰে কাৰি কৰি পাৰু নহয় কংগ্ৰেছ আগামী দিনৰে চৰকাৰ গঠন কৰিব বিজেপি চৰকাৰ লোকৰ আশা আকাংক্ষা পূৰণ কৰি পাৰিব নাহি তে কংগ্ৰেছ নিশ্চিত আচিব শৰদ পট্টনা কংগ্ৰেছক এই বঞ্চাই পাৰিব মোৰ বিশ্বাস নাই তু কংগ্ৰেছ বঞ্চ আজি পৰ্যন্ত বঞ্চি যি বঞ্চিব কিন্তু এইভল নেট দ্বাৰা সেই বঞ্চি পাৰিব নাই জে ভাল লোক কিন্তু কংগ্ৰেছ দলক নেতৃত্ব নে'লা ভাঙৰ টেলেণ্ট নাই আৰু তেতৃত্বৰে আগামী দিনৰে দল মূলপো হৈ যাব উন্নতি কৰিব ক' আমাৰ যি সফলতা মিলিছে চৌদজনৰ যি বিধায়ক নিৰ্বাচিত হৈছিল সেই আকৌ কিছু গুৰুত্ব নাই ଏ ଆମର ସବୁଯାକ କୋରାପୁଟ ଯେଉଁ ଅଞ୍ଚଳରେ ଆସିଲା ଆମର ଏମ୍ପି ଆସିଲା ସେ ଅନ୍ୟ ଏମ୍ଏଲ୍ଏ ମାନେ ଆସିଲେ ସେସବୁ ଗୁଡ଼ାକ ସେଠି ସେ ଲୋକାଲ ନେତୃତ୍ୱମାନଙ୍କ ଦ୍ୱାରା ସମ୍ଭବପରେ ହେଇଛି ଦଳଟା ସମ୍ପୂର୍ଣ୍ଣ ମୂଳପୋଝ ହୋଇଯିବ ପୁରା ଆଉ ଯେତିକି ଅଛନ୍ତି ସିଏ ଯେ ଦଳ ନ ଛାଡ଼ିବେ କିଏ କହିବ ନିଶ୍ଚିତ শরদ পট্টনায়ক তো আম পার্টি পাই কাল হবে তাঁকু কুচি কালী মাড়টা বিশেষ কিছু হয়নি নইলে তাকু সে যেভাবে ভাবে নিন্দনীয় কাজ করেছেন লোক মান পয়সা দিই না কিছু নির্দিষ্ট লোক মান পয়সা বাঁটিলে অবশিষ্ট দেলে না তেমন এথে এই যে পাতর অন্তর সে যেতে শীঘ্র বিদা হবে 무 와부지 세때 별로.